मङ्गलाचरणं तमादिदेवः पुरुषः पुराणः तमस्य विश्वस्य परं निधानं वेत्तास्य वेदं स परं स धाम तया ततं विश्वम् अनन्तरूप। আকৌ এবাৰ চাবা প্ৰনাউন্সিয়েশ্যনখিনি। তমাদিদেৱः পুৰুষः পুৰাণः তমस्य विश्वस्य परं निधानं वेत्तास्य वेदं स परं स धाम तया ततं विश्वम् अनन्तरूप। এতিয়া ইয়াৰ সন্ধিকেইটালৈ আহা। তমাদিদেৱः, ইয়াত তিনিটা ৱৰ্ড সোমাই আছে, সেইকেইটা হৈছে তম, আদি আৰু দেৱ। এতিয়া ইয়াৰ সন্ধি ভাঙিলে কি হ'ব? তম যোগ আদি যোগ দেৱः সমান তমাদিদেৱः। তাৰপিছৰটো হৈছে তম ঐশ্য। ইয়াতে দুটা ৱৰ্ড সোমাই আছে, সেই দুটা হৈছে তম আৰু ঐশ্য। গতিকে ইয়াৰ সন্ধি কৰিলে কি হ'ব? তম যোগ ঐশ্য সমান তমৈশ্য। বিশ্বম অনন্ত ৰূপ, ইয়াত তিনিটা ৱৰ্ড সোমাই আছে, বিশ্বম, অনন্ত আৰু ৰূপ। গতিকে ইয়াৰো ঠিক একেদৰে হ'ব, বিশ্বম যোগ অনন্ত যোগ ৰূপ সমান বিশ্বম অনন্ত ৰূপ। ঠিক আছে, এতিয়া ইয়াৰ অৰ্থটোলৈ আহিছোঁ। তমাদিদেৱः পুৰুষः পুৰাণः। ইয়াতে তম শব্দটোৰ দ্বাৰা ভগৱানক বুজাইছে। তো ইয়াতে কৈছে যে ইয়াৰ অৰ্থটো হৈছে, হে অনন্ত ৰূপ প্ৰভু, আপুনি আদিদেৱ আৰু সনাতন পুৰুষ। তম ঐশ্য বিশ্বস্য পৰং নিধানম, আপুনি এই বিশ্বৰ পৰম আশ্ৰয় আৰু জ্ঞাতা। তাৰপিছত বেত্তাস্য বেদং স পৰং স ধাম তয়া ততঃ বিশ্বম অনন্ত ৰূপ, আপুনিয়ে জনাৰ যোগ্য আৰু সকলো প্ৰাণীৰ পৰম ধাম, আপোনাৰ দ্বাৰাই এই ইহ সংসাৰ ব্যাপ্ত হৈ আছে, আপুনি সকলোতে বিদ্যমান। গতিকে এইবাৰ মই এটা অৰ্থটো ডাইৰেক্ট কৈ দিছোঁ। হে অনন্ত ৰূপ প্ৰভু, আপুনি আদিদেৱ আৰু সনাতন পুৰুষ, আপুনি এই ইহ সংসাৰৰ পৰম আশ্ৰয় আৰু জ্ঞাতা, আপুনিয়ে জনাৰ যোগ্য আৰু সকলো প্ৰাণীৰ পৰম ধাম, আপোনাৰ দ্বাৰাই এই সংসাৰ ব্যাপ্ত হৈ আছে, আপুনি সকলোতে বিদ্যমান। আকৌ এবাৰ চাবা। হে অনন্ত ৰূপ প্ৰভু, আপুনি আদিদেৱ আৰু সনাতন পুৰুষ, আপুনি এই ইহ সংসাৰৰ পৰম আশ্ৰয় আৰু জ্ঞাতা, আপুনিয়ে জনাৰ যোগ্য তথা সকলো প্ৰাণীৰ পৰম ধাম, আপোনাৰ দ্বাৰাই এই সম্পূৰ্ণ সংসাৰ ব্যাপ্ত হৈ আছে, আপুনি সকলোতে বিদ্যমান। তাৰপিছত নেক্সট শ্লোকটো চাবা। কৰাৰ বিন্দেন পদাৰ বিন্দং মুখাৰ বিন্দে বিনিবেশয়ন্তম বতেশ্য পত্ৰেশ্য পুতে শয়নং বালং মুকুন্দং মনসা স্মৰামি। আকৌ এবাৰ চাবা। কৰাৰ বিন্দেন পদাৰ বিন্দং মুখাৰ বিন্দে বিনিবেশয়ন্তম বতেশ্য পত্ৰেশ্য পুতে শয়নং বালং মুকুন্দং মনসা স্মৰামি। আৰু এবাৰ কৈ দিছোঁ। কৰাৰ বিন্দেন পদাৰ বিন্দং মুখাৰ বিন্দে বিনিবেশয়ন্তম বতেশ্য পত্ৰেশ্য পুতে শয়নং বালং মুকুন্দং মনসা স্মৰামি। তাৰপিছত ইয়াৰ সন্ধিকেইটা চোৱা। পদাৰ বিন্দং, ইয়াত দুটা ৱৰ্ড সোমাই আছে, সেই দুটা হৈছে পদ আৰু অৰবিন্দ। পদাৰ বিন্দং সমান পদ যোগ অৰবিন্দং। ঠিক সেইদৰে মুখাৰ বিন্দে, ইয়াতো দুটা ৱৰ্ড আছে, মুখ আৰু অৰবিন্দে। গতিকে মুখাৰ বিন্দেটো সন্ধি ভাঙিলে হ'ব মুখ যোগ অৰবিন্দে। ঠিক সেইদৰে কৰাৰ বিন্দেন, ইয়াতো দুটা ৱৰ্ডেই আছে, সেই দুটা হৈছে কৰ আৰু অৰবিন্দেন। গতিকে ইয়াৰ সন্ধি ভাঙিলে হ'ব কৰ যোগ অৰবিন্দেন। এতিয়া ইয়াৰ অৰ্থটোলৈ আহা। এই বটবৃক্ষৰ পাতত শয়ন কৰি থকা শিশুৰূপী কৃষ্ণক প্ৰতিদিনে মনৰ পৰা স্মৰণ কৰোঁ, যিয়ে কমল সদৃশ হাতেৰে নিজৰ চৰণ কমল মুখত লৈ আছে। আকৌ এবাৰ কৈছোঁ। বটবৃক্ষৰ পাতত শয়ন কৰি থকা শিশুৰূপী কৃষ্ণক প্ৰতিদিনে মনৰ পৰা স্মৰণ কৰোঁ, যিয়ে কমল সদৃশ হাতেৰে নিজৰ চৰণ কমল মুখত লৈ আছে। অৰ্থাৎ ইয়াতে কৈছে যে কৃষ্ণৰ এটা ৰূপ বৰ্ণনা কৰিছে। মানে কৃষ্ণ যেতিয়া সৰু আছিলে তেতিয়া বটবৃক্ষৰ পাতত মানে শয়ন কৰি নিজৰ
নিজৰ হাতেৰে নিজৰ ভৰিখন মুখত লৈ আছিলে সেই দৃশ্যটোৰ বৰ্ণনা কৰিছে আৰু কৈছে যে সেই কৃষ্ণৰ সেই দৃশ্যটোৰ মানে সেই ৰূপটো মনত সদায় মনৰ পৰা স্মৰণ কৰে সেইটোৱে ঠিক আছে নেক্সট তোমালোকক কি ভিডিঅ' লাগে জনাবা আৰু যদি মোৰ ভিডিঅ'টো তোমালোকৰ কাৰণে হেল্পফুল হৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি যাবা আৰু লাইক শ্বেয়াৰ কৰিবলৈও নাপাহৰিবা